আভা জ্যোতিৰ ৰাভা জেললৈ প্ৰেৰণ। চি বি আইৰ মাৰত তেওঁ সকলো কথা কৈ পেলালে, তেওঁ জেললৈ প্ৰেৰণ। কথাটো শুনি আপোনালোকৰ খুব ভাল লাগিছে নহয় জানো? আমাৰো ভাল লাগিছে। গতিকে চি বি আই এনেকুৱাকৈ তেওঁক মানে জেৰা কৰিব লাগে যে তেওঁ সকলো কথা কৈ পেলায় আৰু কোন কোন জড়িত আছিল সকলো কথা কৈ পেলাই আমাক উচিত তদন্ত লাগে নহয় জানো? আমিতো সকলোৱে সেইটোৱে বিচাৰি আছোঁ, হয় নাই? লাহে লাহে এটা এটাকৈ সকলো কথা ওলাই আছে আৰু লাহে লাহে ওলাই পৰিব, হয় নাই? আৰু জুনমণি এজন পুলিচ অফিচাৰ আছিলে নহয় জানো? তেওঁ পুলিচ অফিচাৰ আছিলে, তেওঁ অপৰাধীক কি কৰিছিলে, অপৰাধীক তেওঁ কৰাত্য কৰিছিল, সেইটোৱেই তেওঁৰ ভুল আছিল, হয় নাই? সেইকাৰণে তেওঁ মৃত্যুমুখত পৰিলে নহয় জানো? তেওঁ যে অপৰাধীবিলাক বহুত বেছি কৰাত্য কৰিব তেওঁ মানে হেৰি কৰি আছিলে, চেষ্টা কৰিছিলে, তাৰ মানে অপৰাধীৰ বিৰুদ্ধে মাত মাতিলে তাৰমানে কি মৃত্যুমুখত পৰিব লাগিব নেকি? তাৰমানে এনেকুৱা হৈ গৈছে, আপোনালোকেতো সকলোৱে শুনিয়ে আছে, ক'ৰবাত হত্যা, ক'ৰবাত ধৰ্ষণ, বহুত ধৰণৰ নানান কথা শুনি আছে। তাৰমানে এনেকুৱা হৈ গৈছে আজিৰ যুগটো তেনেকুৱাহে স্থান নেকি? ভাল মানুহৰ কি স্থান নাই? তেওঁ জুনমণিয়ে সেইখিনি কৰাৰ কাৰণে তেওঁক অত্যাচাৰ কৰি মাৰিলে, এইটোতো কমপ্লিট এইটো হত্যাকাণ্ডই হয় ছাৰ। আমিতো নিউজ চাই আছোঁ, সকলোখিনি কথা আমি গম পাইছোঁ নহয় জানো? কাৰণ এইটো স্পষ্ট হৈ পৰিছে। গতিকে এটাই জানো, মানে উচিত তদন্ত হ'ব লাগে আৰু লাহে লাহে ওলাই পৰিব। তাই ভাল ছোৱালী আছিল আৰু গতিকে তাইক ভগৱানে সেইখিনিও তাই মাক এইটো মাক আৰু ককায়েকৰ মুখলৈ চাই তাই উচিত মানে হেৰি তদন্ত হ'ব, আমি এইটো কথাই জানো। মই মানে এই বস্তুটোৱে মই ভাবি থাকোঁ, মানে মই সঁচাই কৈ আছোঁ, মোৰ মনৰ কথা ক'লোঁ। মই মানে কি জুনমণি কোনে ইমান অত্যাচাৰ কৰি মাৰিছিল, সেই দোষীজন ওলাব লাগে, মানে সেইজনক বহুত বেছি অত্যাচাৰ কৰি তাইক যিমান অত্যাচাৰ কৰি মাৰিছিল তাতকৈ অত্যাচাৰ কৰি মই মাৰাটো মানে শাস্তি দিয়াটো মই বিচাৰোঁ, হয় নাই? যাতে দ্বিতীয়বাৰ যাতে এনেকুৱা কাম কৰিব নোৱাৰে। এশ গৰু মাৰিলে বাঘৰো মৰণ নহয় জানো? ভাবিছিলে যে জুনমণিক মাৰি পেলাই পূৰা একশক্তিৰ ৰাজত্ব কৰিম, যিখিনিয়ে ভাবিছিলে লাহে লাহে সকলো ওলাই পৰিব। আমিতো আছোৱে, জুনমণি মৰি গ'ল, হয়, তেওঁ মৰি গ'ল, তেওঁক উচিত তদন্ত নোলোৱালৈকে আমি আছোৱেই আৰু থাকিমেই, আমি মাত মাতি যামেই, গম পাইছে নাই? আমি মৰিলেও মৰি যাম তাইৰ কাৰণে, মাত মাতিমেই, এইটো ফাইনেল কথা। কাৰণ তাইক আমি আগৰ পৰাই, বহুত আগৰ পৰাই তাইক পুলিচ অফিচাৰ হিচাপে তাই যেতিয়াৰ পৰা তাই নগাঁৱত গৈছে তেতিয়াৰ পৰা তাই চিনি পাওঁ, হয় নাই? আৰু তাইটো তেনেকুৱাটো তাইৰটো বেয়া হেৰিটো ওলোৱা নাছিল, সেয়া অলপ কিবা অলপ ওলাইছিল, তাৰপিছতো সববিলাক ঠিক হৈ গ'ল নহয় জানো? ভুলবশতঃ কিবা এটা হৈছিল, তো সেইবুলি তাইক এনেকৈ মাৰি পেলাব লাগেনে? ভাল কাম কৰিলে কি মানুহে মৃত্যু হ'ব লাগিব নেকি? সঁচাকৈ আচৰিত ধৰণৰ ঘটনা হৈ গৈছে, আচৰিত ধৰণৰ ঘটনা। এতিয়া উচিত তদন্ত লাগে। জুনমণিৰ হত্যাকাণ্ডৰ লগত নাম সাঙুৰ খাই থকা আভা জ্যোতিৰ ৰাভাক চি আই ডি কাৰ্যালয়ত, হয় নাই? আমি সঁচাকৈ এটা ভাল খবৰ পাম বুলি আশা কৰিলোঁ, হয় নাই? কাৰণ জুনমণিৰ হত্যাকাণ্ডৰ লগত যে জড়িত আছে বুলি আমি স্পষ্ট হৈ গৈছোঁ যে আভা জ্যোতিৰ ৰাভা যে জড়িত আছে। গতিকে এতিয়া যিহেতু চি আই ডিয়ে মাতি নিছে নহয় জানো, কাৰ্যালয়ত উপস্থিত হৈছেগৈ, এতিয়া সকলো কথা ওলাই পৰিব। সঁচাকৈ আজি বহুত বেছি ভাল লাগিছে খবৰটো শুনি, কাৰণ মানে কি হয়, যিহেতু তাইক ইমান নিৰ্মলভাৱে তাইক ইমান বেছি অত্যাচাৰ কৰি মাৰা হৈছে, গতিকে এইদৰে এজন এজনকৈ যিখিনি সাঙুৰ খাই আছে সকলোকে সোধপোচ কৰি পেলাই সকলোখিনি উলিয়াব লাগে নহয় জানো? তেতিয়াহে জুনমণিৰ আত্মাই সদগতি পাব আৰু জুনমণিৰ উচিত তদন্ত হ'ব লাগে, হয় নাই? আমাৰ অসমবাসীয়ে আমি সেইটোকে বিচাৰোঁ, কি কয় ৰাইজ? আৰু মৃত্যুৰ আগত আভা জ্যোতি ৰাভা জুনমণিৰ লগতে আছিল বুলি মাকেও দাবী কৰিছে, হয় নাই? যিহেতু ফোন কৰোঁতে কৈছিলে, আৰু গতিকে আমি সকলো কষ্ট স্পষ্ট হৈ পৰিলে আমি তেতিয়া শান্তি পাম, হয় নাই? আমাৰো মনটো ভাল লাগিব, কুটকুটনি কমিব। গতিকে ভালকৈ চি বি আইয়ে জেৰা কৰক আৰু যদি তেখেত দোষী হয় তেতিয়াহ'লে জেললৈ প্ৰেৰণ কৰক আৰু আমি সেইটোৱে বিচাৰোঁ, কি কয় ৰাইজ? ঠিক আছে।